আছে নহয় আজি আমাৰ দাদাই কথিয়া দিছে সব সব দেখা দে ওরা চুয়া কথিয়া দিয়া চুয়া আজি আজি মই ষ্টার্ট নাই কৰা ব্লগটো ভন্টিয়ে কৰিছে তো ভন্টি পা আৰম্ভ হ'ব কথাখিনি বহুত খাপ খাপ হয় মানে তুমি একদম পুৰা তুমি মাচুই ধান মাচুই ধান বুলি আচুই আচুই মানে কি হল আমি কঠিয়াটো উলিয়াই দিছো চাৰি আঙুলীয়া কঠিয়া আপোনালোকক মই দেখাই আছো আপোনালোকৰ সেইটো চাইডে যেতিয়া নেকি নভি ৰোৱা হয় কেনেকৈ ক'ৰ পৰা কেনেকৈ কৈ ৰোৱনি মেলি আহি যোৱা নাজানো আমাৰ ইয়াতো এতিয়া নভি ৰোৱা চলি আছে আৰু মানে কি হ'ল আজি নভি ৰোৱা বেছি ৰুবলৈ দিয়া নাই তিনি বিঘামান ওচৰাতে ৰ'ব তাতে ইয়াত দেখিছেনে ইয়াৰ পৰা মানে কি হ'ল সৰুৰ পৰা একদম সৰুৰ পৰা পৰ্যায়ক্ৰমে গৈ আছে এনেকে গৈ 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 কমচে কম এনেকে গৈ তালৈকে কমচে কম বিশজনীমান ৰোৱনি হ'বনে নহয় মই হিচাপ কৰি দিছো এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ তেৰ চৈধ্য পোন্ধৰ ষোল্ল সোতৰ ওঠৰজনী মানে ওঠৰজনী আৰু দুজনী মানে ঘৰত সোমাই আছে কাম কৰি আছে বিশজনীমান ৰোৱনীয়ে এতিয়া ৰুই আছে আৰু এই মাচুৰি কঠীয়াটো যদি আপুনি ধানটো লগায় তেতিয়াহ'লে মানে দ মাটিত লগাব অকণমান প্লেইন হ'ব লাগে ভাল মানে প্লেইন এৰিয়া হ'ব লাগে তাত খেতিটো বহুত ভাল হয় সেইটো কাৰণে সেই চুই মানে কি হ'ল মাচুৰি খেতিটো লগাব লাগে আৰু এটা লগাই আছে ইয়াত এতিয়া মানে কি হ'ল ৰঞ্জিত এতিয়া এই কঠীয়াটো হৈছে এইটো হৈছে ৰঞ্জিত আৰু ৰঞ্জিত খেতিটো যদি আপোনালোকে কৰে আমাৰ অসমৰ খেতিত বা ধেমাজিৰ মাটিবিলাকত মানে ৰঞ্জিত এইটো এটা ভাল খেতি হয় কিন্তু তাতকৈ বেছি আপুনি কোনটো খেতি কৰিব লাগে চুইমাই বুলি মানে মাচুই বুলি যোনটো খেতি হয় সেই খেতিটো মানে বেছি ভাল হয় এতিয়া তাৰ বিষয়ে মানে কি হ'ল সেই খেতিটোৰ বিষয়ে মোৰ এগৰাকী ওচৰতে মানুহ এগৰাকী আছে মই তেওঁক সুধিব বিচাৰিম আৰু তেওঁ ক'ব এতিয়া আপুনি কি ধান লগাই আছে এইটো এইখিনি ৰঞ্জিত হয় আৰু যোনটো এতিয়া আপোনালোকে সেই চাইডত দিছে এইটো খেতিটো কি হয় মাচুই সেইটো সেই খেতিটো লগালে কিয় ভাল হয় ধান ভাল হয় মানে কঠীয়াটো যে ইমান চাপ চাপ কেলে ধানটো চাপ কঠীয়াটো চাপ ধানখিনি ভাল লাগিব যদি এপেলা লগাওঁ কিমানখিনি মান পাম তিনি মানে এপেলা মান লগালে তিনি গুণমান পাই যাওঁ মানে বহুত ধান পাম হয় নে নহয় এতিয়া এইগৰাকী চিনাকি কৰি দিছোঁ এগৰাকী হৈছে মোৰ মামী বিয়াত মৰম লগা মামী হাঁহিব হাত এতিয়া মই আৰু বেলেগ বেলেগ গাভৰু ৰোৱনি দেখাম যোনবিলাক ৰোৱনি আপুনি আপোনালোকে যদি গাভৰু ৰোৱনি চাবলৈ বিচাৰে গাভৰু ৰোৱনি দেখাই আছো এতিয়া গাভৰু ৰোৱনি এজনী ওচৰলৈ গৈ আছো আগপিনৰ পৰা দেখাই আছো আগপিনৰ পৰা দেখাবলৈ যদিও নাই পৰা ইয়াত এজনী আছে নাম নেকি আগতে মোৰ এটা ভিডিঅ'ত আপোনালোকে যদি পাই আছিলে তেতিয়াহ'লে এগৰাকী আছে নাম নোহোৱা আৰু এইবিলাক মই দেখাই আছো এনেকে কৈ এতিয়া আৰু সেই ৰাস্তাটোলৈকে দেখিছেনে সেই ৰাস্তাটোলৈকে নাই বাৰু মানে সেই খাংযোৰ দেখিছেনে খাংযোৰ পৰা ইপিনলৈকে মানে কি হ'ল অলপ ৰুবলৈ দিছোঁ তাৰপৰা বেছি নহয় আঢ়ৈ বিঘা তিনি বিঘামান হ'ব এপোৱাও নহয় আৰু মানে তিনি বিঘা ওচৰ আছে অলমষ্ট এইখিনি খেতি সেই তাৰপৰা এনেকৈ কৰি ৰুই অহা হ'ল এনেকৈ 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 গৈ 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 এনেকৈ এতিয়া এইখিনি এনেকৈ আছে এনেকৈ ৰুই গৈ আছে বৰ্তমানলৈকে মই গোটেই পৰিস্থিতিটো দেখাই দিছোঁ যোনটো পৰিৱেশত মই শাল মাৰি আছিলোঁ আপোনালোকে দেখিছিলে নেক্সটটো মানে যোনটো ব্লগত সেইটো ব্লগ যদি নাই চোৱা আপোনালোকক মই ডিছক্ৰিপশ্যন বক্সত মই লিংকটো দি দিম সেই লিংকটোত গৈ পিনি আপোনালোকে চাব পাৰিব সৰু সৰু ছোৱালী আছে তেওঁলোকক ৰুবলৈ শিকোৱা হৈছে আৰু কোনবিলাক মানুহে শিকাইছে গম পাইছেনে যোনবিলাক নেকি অ'ল্ড লেডিজ আছে যাৰ বয়স নেকি কমচে কম ছিক্সটি ওচৰা চুৰি হৈ গৈছে মই এতিয়া ছিক্সটি অ'ল্ড মানে ছিক্সটিৰ পৰা ছেভেণ্টি অ'ল্ড লেডিজক মই দেখাম যোনগৰাকী মানুহে ৰুবলৈ শিকাই আছে সকলোকে শিকাইছিলে আৰু সেইগৰাকী মাতৃ এতিয়া মোৰ কাষত এইগৰাকী কি কৈছে আপুনি খুব জানে এতিয়া আপোনাৰ বয়স কিমানমান হৈছে এতিয়া তথাপিও আপোনাৰ আন্দাজ আন্দাজো নেজানে তথাপিও ষাঠিমান সত্তৰমান চলেগৈ নাই বেছি হ'ল বুলি কৈছে কমচে কম পঁয়সত্তৰমান বছৰ বছৰ বয়সীয়াল এগৰাকী আইতা যোনগৰাকী আইতাই এতিয়া মাটি ৰুই আছে সেইগৰাকী আইতাই মানে কি হ'ল সেই সৰু সৰু ছোৱালীবিলাকক মাটি ৰুবলৈ শিকাইছে আৰু এইবিলাক সকলোবিলাক যিমান নেকি আছে ইয়াত তেওঁলোকৰ কাৰণে এগৰাকী মাতৃ হয় আৰু তেওঁলোকে শিকাইছিলে আৰু এগৰাকী মানে কি হ'ল বোৱাৰীসকল আজি আহি তেওঁলোকৰ লগতে ৰুই আছে আৰু এগৰাকী মোৰ ওচৰত আছে বৌ মানে কি হ'ল বিয়াত মন লগা তাই এতিয়া ন ন ন বুলি ক'ব দেখিবলৈ মানে চেহেৰাটো দেখাবলৈ বহুত লাজ কৰিব হয় নহয় সকলো পৰিৱেশটো দেখাই দিছে মানে কি হ'ল সৰু সৰু ছোৱালীক শিকাই আছে এই সৰু সৰু ছোৱালীবিলাকক মই দেখাম যোনবিলাক ছোৱালীক নেকি মানে কি হ'ল শিকোৱা হৈছে তেওঁলোক ছোৱালীবিলাকক শিকাই থকা হৈছে যাতে ভৱিষ্যতলৈ তেওঁলোকো খেতি কৰিব
মানে আমি এটো মাথা ঘুমিয়ে দিব নাই বিচাৰে যে তেওঁলোকে খেতি কৰি খাব তেওঁলোকে পঢ়িব শুনিব তাৰ লগতে নিজৰ ভৱিষ্যতৰ কাৰণে এই কামবিলাকো কৰি যাবলৈ লাগিব যদি হে গাঁৱত বহবাস কৰিছে বা যদি হে গাঁৱত আছে তেতিয়া এনেকুৱা পৰিৱেশ পাব লাগিব আৰু তেতিয়াহে মানে কি হ'ল শিকিব আপোনালোককো ক'ব বিচাৰো যদি হে আপোনালোকে টাউনত বসবাস কৰে তেতিয়াহ'লে এইবিলাক কাম কিছুমান কাম কৰি ৰাখক যাতে আপোনালোকৰ ভৱিষ্যতলৈ কামত আহে মানে কি হ'ল গাঁৱৰ পৰিৱেশত যিটো পোৱা যায় সেই পৰিৱেশটো আপোনালোকৰ চহৰত পোৱা নাযায় আৰু যোনটো চহৰত পোৱা যায় সেইটো টাউনত মানে কি হ'ল চহৰত পোৱাটো গাঁৱত পোৱা নাযায় চ' সেইকাৰণে আজি এতিয়া দেখিছে ইমান সৰু সৰু ল'ৰা ছোৱালী এতিয়া এইবিলাক ছোৱালী দেখিছে বয়স হৈছে কমচে কম 9 বছৰৰ পৰা 10 বছৰো নাই হোৱা 9 বছৰমান বয়স হৈছে আৰু সেই 9 বছৰ বয়সৰ পৰা তেওঁলোকে ৰুবলৈ আহিছে ধ্যান দিছে আৰু মাকহেঁতেও মাতৃসকলে বৌহেঁতে সকলোৱে মানে শিকাই আছে যে তেওঁলোকে কেনেকৈ ৰুব লাগে যাতে ভৱিষ্যতলৈ পঢ়াৰ ক্ষেত্ৰতো আগুৱাই যাব লাগে খেলৰ ক্ষেত্ৰত আগুৱাই যাব লাগে সকলো ক্ষেত্ৰত আগুৱাই যাবৰ কাৰণে তেওঁলোকে এই পথাৰলৈ আহিছে আৰু ভূঁই ৰুইছে আৰু কি নাম ভণ্টি মেৰিনা মেৰিনা কোন ক্লাছত পঢ়িছা তুমি 3 মানে 3 নম্বৰ 3 ক্লাছত পঢ়িছা আৰু 3 পঢ়ি তুমি ৰুবলৈ শিকিছা তোমাক কোনে শিকাইছে ৰুবলৈ মায়ে শিকাইছে বায়ে শিকাইছে কোনে শিকাইছে মায়ে শিকাইছে দেখিছানে ৰঙালাও শাকটো বেছিকৈ খোৱা হয় মানে কি হ'ল শাক পাবলৈ টান হয় সেইটো কাৰণে বহুত কষ্ট হয় লকডাউনৰ পৰিৱেশ শাক চাক খোৱা কষ্ট সেইটো কাৰণে ৰঙালাও চঙালাও কিবা কিবি কৰি মেলি বনাই মেলি খোৱা হ'ব ৰোৱনীবিলাকক এতিয়া মানে কি হ'ল ইয়াত বৰমা কাটি আছে এইপিনে তাৰপিছত এইপিনে মামী কাটি আছে তাৰপিছত আৰু বাকীবিলাকতো কৰ্মকাণ্ড হৈ আছে পৰ্যায়ক্ৰমে এনেই কৈ নিদিব আপোনালোকক হাঁহ চাহ মাৰি খুৱাম বুলি এনেই মিছা কথা নকওঁ কিন্তু সঁচাকৈ মৰিব পাৰ দেই এনেই কৈছোঁ চাই থাকক ধন্যবাদ।